মাধ্যমিক প্রথম বর্ষ পরীক্ষা অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত লৈছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে আৰু প্ৰথম বৰ্ষৰ সকলো পৰীক্ষাৰ্থীক দ্বিতীয় বৰ্ষলৈ উন্নীত কৰা হ'ব 231238 গৰাকী পৰীক্ষাৰ্থীক উত্তীৰ্ণ কৰি লৈ যোৱা হ'ব উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষলৈ আৰু ইতিমধ্যে উচ্চতৰ মাধ্যমিক দ্বিতীয় পৰীক্ষাৰ বৰ্ষৰ যিসমূহ পৰীক্ষা ইতিমধ্যে হৈ গৈছিল সেই উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষ পৰীক্ষাৰ ফলাফল জুনত ঘোষণা কৰাৰ সিদ্ধান্ত লৈছে শিক্ষা সংসদে